নগল মোৰ দীপাংকৰ ক্ৰিয়েশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা আনবক্সিঙৰ ভিডিঅ'। সো ভিডিঅ'টো শেষলৈকে চাওক। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো নিশ্চয় ক্লিক কৰক, তেতিয়াহে আপোনালোকে মই নতুনকৈ দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন লাভ কৰিব। সো লেটস গেট ষ্টাৰ্ট নাও। এইটো হৈছে এটা লিথিয়াম বেটাৰী। মই ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ। আহক আমি এইটো আনবক্সিং কৰোঁ। কেবুলডাল দিছিলে, এডাল চাওঁ। এডালে হৈছে কেবুলডাল আৰু এইটো ফেক আৰু এইটো পেকিঙত আছে। এইটো খুলি ল'ব। এইটো এনেকৈ খুলি ল'ব লাগিব। খুলি চাই লওঁ। এইটো খুলি আছো। ওলা। ওকে, এইটো হৈছে আমাৰ বস্তুটো। বেটাৰী লিথিয়াম বেটাৰী হয়, ট্ৰনটেকৰ হয় বেটাৰীটো। 12 ভল্ট 7.2 mAh বেটাৰী। তাৰপিছত আৰু কিবা স্পেচিফিকেশ্যন কিছুমান দিয়া আছে। তাৰপিছত ৱাৰ্ণিংবিলাক কিবা দিছে। চাই লওক আপোনালোকে কি লিখা আছে। এইফালে কি লিখা আছে চাই লওক কি লিখা আছে। তো সেইখিনি বস্তু এডাল লগাই দেখুৱাই দিছোঁ। কেনেকৈ খোল খায়। এইটো ৰেড কালাৰটোত ৰেডডাল লাগিব, এডাল। আৰু এইটোত এডাল লাগিব। সো এইটো বস্তুটো এইটোৱে আছিলে ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল পালে মই আগতে কৈ যোৱাখিনি নিশ্চয় কৰিব বুলি আশা কৰিলোঁ। চ' আজিলৈ বাই। থেংকছ ফৰ ৱাচিং।